নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আকৌ আপোনালোকৰ ওচৰলৈ মোৰ আন এটা ৰেচিপি লৈ আহিছোঁ। আজি মই বনাম তৰমুজৰ বাকলিৰে মাছৰ মূৰৰ খাৰ। এইখিনি বাকলি দেখিছেনে, ইয়াৰে সেউজীয়াখিনি কাটি মই উলিয়াই লৈছোঁ। এইখিনি আমি সকলোৱে গৰমৰ দিনত তৰমুজ খাওঁ, খাই পেলাই বাকলিটো এনেই পেলাই দিওঁ। গতিকে মই ভাবিলোঁ এবাৰ খাৰ বনাই খাই চাওঁ। ময়ো কিন্তু আজি প্ৰথম বনাম, আৰু এই ৰেচিপিটোও মই বেলেগৰ পৰাই চাই লৈছোঁ, চাই লৈ পেলাই বনাম প্ৰথম। গতিকে কেনেকুৱা হয় নাজানো, বনাই চাওঁ বাৰু। এতিয়া এইখিনি তৰমুজৰ বাকলিখিনি মই এনেকৈ ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ, ধুনীয়াকৈ ধুই পেলাই কাটি লৈছোঁ, মিহি কৰি পেলাই। এইখিনি বলকচোন এতিয়া মই কেনেকৈ বনাওঁ, আপোনালোকক ভিডিঅ'টো দেখাওঁ। মই ৰান্ধিবৰ বাবে যাওঁ এতিয়া, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কেৰাহী এটাত মিঠাতেল অকণমান দি মই তৰমুজৰ বাকলিখিনি, কাটি থোৱা সৰু বাকলিখিনি ইয়াতে দি দিছোঁ। এতিয়া ইয়াত সোৱাদ অনুযায়ী মই নিমখ দি দিছোঁ, চ'ডা খাৰ দিছোঁ আপোনাৰ সৰু চামুচেৰে আধা চামুচ। এইখিনি মই হেতাখনেৰে অকণমান লৰাই দিছোঁ। মই দুটা জলকীয়াও দিছিলোঁ, এইখিনি অকণমান সময় লৰাই দিলোঁ। এতিয়া মই ইয়াতে মাছৰ মূৰখিনি দি দিম, ভাজি থৈ দিয়া মাছৰ মূৰখিনি দি দিম। আদা দি দিম, আদা অকণমান পিচি লৈছিলোঁ, এইখিনি দি দিম। এইখিনি অকণমান হেতাখনেৰে লৰাই দিম। অকণমান সময় এইখিনি ভাজি ল'ম। পাঁচ মিনিটমান সময় এইখিনি মই ভালকৈ ভাজি লৈছোঁ, এইখিনি ভজা হ'ল। এতিয়া এইখিনি সিজিবৰ বাবে ইয়াত অকণমান পানী দিব লাগিব। মই এটা বাতিৰে অকণমান পানী দিছোঁ, এটা সৰু বাতিৰে মই এবাতি পানী দি দিছোঁ ইয়াতে। এতিয়া মই এইখিনি ওপৰত এখন ঢাকনি লগাই দিম, তেতিয়া এইখিনি সোনকালে সিজি যাব। ইয়াৰ ঢাকনিখন মই লগাই দিছোঁ। ঢাকনিখন লগাই মই ইয়াক আকৌ 10 মিনিটমানৰ বাবে এৰি দিছোঁ। 10 মিনিট পিছত ঢাকনিখন গুচাই দেখিছোঁ, চাওক এইখিনি ধুনীয়াকৈ সিজি আহিছে, ধুনীয়া হৈছে। এতিয়া এইখিনি মই মুখখিনি অকণমান ভাঙি দিম, অকণমান এনেকৈ হেতাখনেৰে লৰাই থাকিম যাতে পানীটো শুকাই যায়। অকণমান পানী আছে, ধুনীয়াকৈ সিজিছে কিন্তু পানী অকণমান আছে, গতিকে পানীখিনি শুকাই যাব লাগিব। তো মই হেতাখনেৰে এইখিনি এনেকৈ কিছু সময় মই লৰাই থাকিম। আপোনালোকেও এবাৰ মোৰ নিচিনা এনেকৈ বনাই চাবচোন। আজি ময়ো যেনেকৈ প্ৰথম বনাইছোঁ, আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব, ভালেই লাগে। কাৰণ মই য'ৰ পৰা চাই পেলাই বনাব লৈছোঁ, মানে আনৰ পৰাই চাই বনাইছোঁ, তো ভালেই লাগিব। তো মোক ভাল লগা বুলিয়ে কৈছিলে, মই বাইদেউ এজনীয়ে বনাইছিলে এনেকৈ, লগতে মই ইউটিউবতো চাইছিলোঁ, গতিকে মই বনাই চালোঁ। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব মোৰ নিচিনা, আৰু মই আপোনালোকক জনাম দেই খাই কেনেকুৱা লাগে। এয়া পানীখিনি শুকাই গ'ল, এতিয়া এইখিনি নমাব পৰা হৈ গ'ল, মই গেছটো অফ কৰি দিলোঁ আৰু মোৰ ৰেডি হৈ গ'ল তৰমুজৰ বাকলিৰে মাছৰ মূৰৰ খাৰ।